নমস্কাৰ। গুৱাহাটীৰ এক সামাজিক সাংস্কৃতিক অনুষ্ঠান নৃত্যাঞ্জলি একাডেমীৰ উদ্যোগত বিশ্বপ্ৰসাদ ৰাভাৰ মৃত্যু দিৱস উদযাপন কৰা হৈছে। তেওঁলোকৰ জৰিয়তে ইতিমধ্যে বিভিন্ন কাৰ্যসূচী লোৱা হৈছে। এই নৃত্যাঞ্জলি একাডেমীৰ এই বিশ্বকৰ্মা দিৱসত আমাকো ভাগ ল'বলৈ সুযোগ দিয়াৰ কাৰণে আমি অতি আনন্দিত হৈছোঁ আৰু এই সুযোগতে কলাগুৰুগৰাকীলৈ আমি আমাৰ শ্ৰদ্ধা নিবেদিছোঁ। আৰু দুটামান কথা, ব্যক্তিগত জীৱনৰ কথা দুটামান গীত অকণমান গুণগুণাই দিব খুজিছোঁ। আমাৰ সৌভাগ্য হৈছিলে বিষ্ণুপ্ৰসাদ ৰাভাক আমি সৰুতে লগ পাওঁ। আমি তেজপুৰৰ মানুহ, গতিকে মই একে সেই দিনটোৰ পৰা আৰম্ভ কৰোঁ যিদিনা বিষ্ণুপ্ৰসাদ ঢুকাইছে সেই দিনটোৰ বিষয়ে আৰম্ভ কৰিলোঁ। পালে অকণমান মনটো বেলেগ ধৰণৰ অকণমান এটা আৱেগ এটা পাম। সেইটো হ'ল চাইকেলখন লৈ পেলাই চহৰলৈ ওলাই আহিছোঁ, চাইকেল চলাই ফুৰোঁ তেতিয়া। তাৰপিছতে হঠাৎ তেজপুৰ চহৰত দেখিছোঁ মানুহৰ জুম জুম, মানুহৰ মুখবিলাক অলপ মানে কাৰুণ্যৰে ভৰা। চবৰে মুখে মুখে এটা কথা যে বিষ্ণুৰাভা ঢুকাল মাজনিশা, ঢুকাল নিশা। আমাৰো যদিও বয়সত অলপ সৰু আছিলোঁ, আমি বিষ্ণুৰাভাৰ সম্পৰ্কে কিমান জানিছিলোঁ নাজানো, কিন্তু বিষ্ণুৰাভা যে ডাঙৰ মানুহ এগৰাকী আৰু তেওঁৰ মৃত্যুৰ যে ডাঙৰ ক্ষতি অনুভৱ কৰিছিলোঁ অলপ অলপ। তাৰপিছত মানুহবিলাকৰ লগত আমিও সেই মৰাপল্লিকাৰ শ্মশানলৈ গৈছিলোঁ, শ্মশানলৈ অন্ত্যেষ্টিক্ৰিয়াৰ অনুষ্ঠানত ভাগ ল'লোঁ। পূজাত আমি ঘূৰি আহিলোঁ, তাৰ উদাস মন লৈ আমি ঘূৰি আহিলোঁ, গোটেই আকাশখন গোৱা। এই পৰিৱেশটোক লৈ পেলাই পিছত হিৰুদাই এটা কবিতা লিখিছিলে, মোৰ সেই পৰিৱেশটো মনত পৰে যেতিয়া হিৰুদাইৰ কবিতাটো মই গুণগুণাওঁ। মই অকণমান সেই কবিতাটো আৰম্ভ কৰিলোঁ য'ত কোৱা হৈছিল, চকুৰ পানীৰে ভৰি উঠে মোৰ দুচকু এতিয়া কিহতে মই ঘৰলৈ তোমাৰ সেই গৰ্বিত বুকু ৰঙা পতাকাৰে ঢাকি সাগৰ স্পন্দিত দে কান্ধ তুলি ল'লো এতিয়া কি সতে ঘৰলৈ চকুৰ পানীৰে ভৰি উঠে মোৰ আইৰ দুচকু, চকুৰ পানীৰে ভৰি উঠে মোৰ আইৰ চকু এতিয়া কি সতে ঘৰলৈ উভতো। তেনেকৈ উভতি আহিলোঁ। বিশ্বনাথ দেৱৰ বিষয়ে মানে কৈতো শেষ কৰিলোঁ আৰু। মই মোৰ তেজপুৰত ঘৰে মই কৈছোঁ যে মই সৰুতে বান থিয়েটাৰ, যিটো পুৰণি বান থিয়েটাৰ আভা উষাৰ দিনৰ প্ৰতিষ্ঠা হৈছিল 1907-1907 তাৰ মুকলি হৈছিলে, সেই সময়ত সেই বান থিয়েটাৰটোতহে আমি আৰম্ভণিতে গীত পাঠ কৰাৰ সুযোগ পাইছিলোঁ। মোৰ সুযোগটো পোৱাৰ কাৰণটো আছিলে বান থিয়েটাৰটোৰ গাতে লাগি আছিল মোৰ ডাঙৰ বাইদেউ ভিন্দুৰ ঘৰ। গতিকে শৈশৱৰ পৰা কলেজীয়া জীৱনলৈকে যৌৱনৰ ছোৱালীলৈকে সেই ঘৰখনত আমি ডাঙৰ দীঘল হৈছিলোঁ আৰু বাইদেউহঁতৰ ঘৰ সন্মুখত বিশ্বনাথৰ ঘৰ আৰু ঠিক তাৰ লগতে লাগি আছে বান থিয়েটাৰ। আকৌ বান থিয়েটাৰৰ পৰা নাতি দূৰত চন্দ্ৰধৰ গোস্বামীৰ ঘৰ, আৰু অকণমান দূৰলৈ গ'লে ফণী শৰ্মাৰ, নটসূৰ্য ফণী শৰ্মাৰ ঘৰ। শেষত দুৰ্গা পূজা হয়, আমি আৰু দুৰ্গা পূজা কেইটাদিনৰ তাতে খেলা ধূলা কৰি থাকোঁ। আজি নাটক হয়, নাটক কৰে তেতিয়া নাটকত ভাও লয় ফণী শৰ্মাই, বিষ্ণুৰাভাই, চন্দ্ৰধৰ গোস্বামী, তুলসীদাস প্ৰমুখ্যে তেজপুৰ সেই সময়ৰ মানে বিখ্যাত অভিনয় শিল্পীসকলে। আৰু তাত কি হয়, আমি নাটক চাওঁ আৰু, ভগ্নী ভগ্নী পদুখৰীয়ে হওক বা ভোগজৰাই হওক, চিৰাজেই হওক, এমুঠি চাউল হওক, কোলা বজাৰ হওক, সেইবিলাক আমি চাইছিলোঁ। লাহে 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 বিষ্ণুৰাভা, পাণী শৰ্মা, চন্দ্ৰধৰ গোস্বামী আৰম্ভ কৰি সেই সময়ত তেজপুৰৰ যিখন সাংস্কৃতিক জগত পৰিচয় হৈছিলোঁ। তাৰপিছত অৰ্কেষ্ট্ৰা হয় খুব দেৰি তেজপুৰত, মানে বান থিয়েটাৰ অৰ্কেষ্ট্ৰাৰ মানে মানে বাটকটীয়া পায়নীয়া বুলি কোৱা হয় লক্ষীৰাম বৰুৱাৰ দিনত, সংগীতাচাৰ্য লক্ষীৰাম বৰুৱাৰ দিনত 1907 এই অৰ্কেষ্ট্ৰা। সেই অৰ্কেষ্ট্ৰা কিন্তু ধাৰাবাহিকভাৱে থাকি গৈছিলে। মোৰ এটা সৌভাগ্য হৈছিলে, এটা গান তাত অৰ্কেষ্ট্ৰা চলাই বজাই আৰু দেই, এই যে সুৰাৰে দেউলাৰে
সব সেটাৰ গীটাৰ জলতৰংগ খোল ঢোল এছৰাজ সকলো বজায়। এতিয়া মোৰ ভাগত তেতিয়াই পৰিছিলে আমাৰ সত্ৰৰ পৰা শংখটো আনি, সেই যে শংখ বজোৱা বৰকা বজোৱা, শংখ বজোৱা বুলি কোৱাৰ লগে লগে পোকৈ শংখটো বজাই দিবলৈ। আৰু সেইখিনি সময়ত বহুত দা নগেন ভট্টাচাৰ্যৰ কথা কৈছে মনত পৰিছে, কাৰণ এইবোৰ কথা কোনো ক'ব বহুত হয়তো ক'ব নোৱাৰিবও পাৰে। জলতৰংগ তেওঁ ঘৰতে মানে সাজু কৰি আনে বাঁহৰ এটা ফ্ৰেমত, মানে বিভিন্ন চাপৰ ওখ চাপৰ গিলাচত কাপত পানী ভৰাই আনে, আনি দুডাল মাৰিৰে সৈতে লৰ মাৰিনে তেনেকুৱা আৰু মেটেলিক মাৰি আনে, টুং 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 টুংকৈ বজায়। আমি এনেকৈ চাই থাকোঁ মাজে মাজে তেওঁলোকে বজাওঁ। গতিকে এনেকুৱা এটা জীৱন আমি পাৰ হ'লোঁ। তাৰপিছত আৰু এটা মোৰ জীৱনত এটা ভাল কামত মই নিজকে যুক্ত কৰিব পাৰিলোঁ বুলি ভাবিছোঁ, যে বিষ্ণুপ্ৰসাদ ৰাভাৰ গীতৰ এখন লং ফিল্ম ৰেকৰ্ড আমি সদৌ অসম জনসংস্কৃতি বৈপ্ল যুগত কৰিছিলোঁ। 8টি গীত নিৰ্বাচিত গীত আমি এছএমভি ৰেকৰ্ডিং কৰিছিলোঁ 1982 শেষৰ ফলা উঠি, তাত বচা বচা শিল্পীসকলক লৈ আমি সেইসময়ত গীতবিলাক আমি ৰেকৰ্ডিং কৰিছিলোঁ, আৰু ভূপেন দাকে ধৰি অসমৰ বহুতে কয় শিল্পীয়ে গাইছিল। তাতে এই যে কিছুমান গান তেতিয়া সেই সময়ত ইমান প্ৰচলন নাছিল, এই যে ইলাই তিলাই ঘূৰি ফুৰে ওলাহেৰে খামতি ছোৱালী, ও গুৰু মোৰ শংকৰ তৰিবৰে কিনো উপায়। আকৌ সেই বিষ্ণুৰাভাই গাইছিলে এইবিলাক গান, বিলতে হালিছে ধুনীয়া পুৰুষি, ফুলনিত ফুলিছে ফুল, সেই ফুলে ফুলে পখিলা উৰিছে সানিছে ৰেণুৰে বুল, বিলতে হালিছে ধুনীয়া পুৰুষি, ফুলনিত ফুলিছে ফুল। এছএমভিত প্ৰথম এনেকৈ গৈ বিষ্ণুপ্ৰসাদ ৰাভাৰ লং প্লেইং ৰেকৰ্ডৰ কাৰণে কি ৰেকৰ্ড কৰে সেইটো অভিজ্ঞতা অনুভৱ। এই গানবিলাক যেতিয়া এটা সময়ত ৰেকৰ্ড বাজিছিলে তেজপুৰৰ ৰাজপথত, যেতিয়া দৰং চাইকেল ষ্টৰ বা গুৱাহাটী পাৰ্লি ব্ৰাদাৰ্ছত বা তিনিচুকীয়া ঘোষ ব্ৰাদাৰ্ছত, যেতিয়া সন্মুখত কলগুলি পুতি ডাঙৰ চাউণ্ড বক্স লগাই যেতিয়া সুৰৰে দেউলেৰে বিশ্বয় চন্দ্ৰ চন্দ্ৰ বাজে, আহ ভগৱান ভৰি গৈছিলে। ঠিক তেনেকৈ আৰু কিছুমান কথা অপ্ৰিয় হ'লেও ক'ব লাগিব, যে এতিয়া যেনেকৈ বিষ্ণুপ্ৰসাদ ৰাভালৈ অনুষ্ঠানবিলাক হয়, বিষ্ণুপ্ৰসাদ মৃত্যুৰ পিছত তেনেকুৱা কিন্তু খুব হোৱা নাছিলে, হয়তো দুই এক ঠাইত আঙুলি মূৰত লিখিব পৰাকৈ হৈছিল। আমি তেজপুৰৰ দৰং কলেজৰ কেইগৰাকীমান ছাত্ৰ লগ খাই আমি 70 চনত আমি প্ৰথম বিষ্ণুপ্ৰসাদ দিৱস পাতিছিলোঁ। তাৰপিছত আৰু এটা ঘটনা আছে, 1976 চনত তেতিয়া ইমাৰ্জেঞ্চি জৰুৰীকালীন অৱস্থাত বিষ্ণুপ্ৰসাদ দিৱস পাতিবলৈ গৈ আমাৰ আমি বিৰাট হাৰাশাস্তিৰ সন্মুখীন হৈছিলোঁ, চৰকাৰে নিদিয়ে, কাৰণ আমাৰ তেতিয়া মনবিলাক অলপ ৰঙা ৰঙা আছিলে, আমি অলপ বিপ্লৱী চিন্তাৰ তেতিয়াই উদ্বুদ্ধ হৈছিলোঁ, আৰু আমি মানে অকণমান চৰকাৰৰ কথা বতৰাবিলাক ভাল পোৱা নাছিলোঁ আৰু জৰুৰীকালীন। গতিকে বিশ্বনাথ দিৱস পাতিবলৈ লোৱাৰ কাৰণে তেতিয়া গম পাই গৈছে, গতিকে আমাক মানে বিভিন্ন ধৰণৰ প্ৰতিবন্ধকতা হল নিদিয়ে, অতিথি নিত ৰাখিবলৈ মানে আমাৰ চাৰ্কিট হাউচ নিদিয়ে, জিলা পুথিভঁৰাল নিদিয়ে, বহুত প্ৰতি পইচা তুলিবলৈ নিদিয়ে, এইবিলাকৰ মাজতো আমি বিষ্ণুপ্ৰসাদ ৰাভা পাতিছিলোঁ। তাত এটা কাম কৰিছিলোঁ, মোহিনী ৰাভাৰ স্বৰলৈ গৈ কিছু অপ্ৰকাশিত গীত আনি সেই গীতবিলাকৰ স্বৰলিপি সুজিত সিংহৰ পৰা আৰু সুজিত সিংহৰ হাতত দি আমি তেতিয়া কিছুমান গীত আমি স্বৰলিপিৰ পৰা উঠাই মঞ্চ পৰিৱেশন কৰিছিলোঁ। তাৰ এটা গান আছিলে, কিবা যেন নাই আজি নাই আছে হুমুনিয়া হতাশ হিয়াৰ কৰুণ বিৰণী হায় হায় কিবা যেন নাই আজি নাই। আৰু এটা আছিলে অকণমান গাই দিছে নেকি, হে বিপ্লৱী বীৰ অধিনায়ক, হে দিয়াগণী বাণী বিপ্লৱ, ভাঙা বন বিশাল কৌতিকাল, মুক্তি হক নিৰ্যাতিত, মুক্তি হক নিৰ্যাতিত, এই যে মুক্তি হক নিৰ্যাতিত, বিশ্বভাৰ গানৰ মানুহ, নাটকৰ মানুহ, চিনেমাৰ মানুহ, আমি সকলো কওঁ, বহুত সময় কণাই হাতী চোৱাৰ দৰে আমি সুৰডালক চাই কওঁ, বিষ্ণুৰাভা ঠিক এটা সৰীসৃপৰ দৰে
ঠেং টুচি পেলাই কওঁ কলগছৰ দৰে কাণখন চুই কওঁ, কিন্তু টোটেলিটিত বিশ্বনাথক আমি বুজি পাব লাগিব। টোটেলিটিত সামগ্ৰিকতাৰ ফালৰ পৰা যে বিশ্বনাথ এটা সংগ্ৰামী সত্তা আৰু বৈপ্লৱিক সত্তা, তেওঁ শিল্পী সত্তাটোৰ সংগ্ৰাম আছিল আৰু সেই সংগ্ৰাম আছিলেই সৰ্বসাধাৰণ মানুহৰ খাতি খোৱা মানুহৰ। আজি আমি লকডাউন হৈছে, এটা অস্বাভাৱিক পৰিৱেশৰ মাজত আছোঁ, তাৰ মাজত বিশ্বনাথৰ কথা পাতিছোঁ। এই যে লকডাউন ঘোষণা কৰাৰ পিছত ব্ৰিটিছখনত কোনো বেমাৰটোৰ কথা নভবাকৈ জীৱনৰ নিৰাপত্তাৰ কাৰণে, নিজৰ ছ'চিয়েল ছিকিউৰিটিৰ কাৰণে লক্ষ লক্ষ মানুহ ৰাজপথলৈ ওলাই আহি, কাৰণ তেওঁ হঠাৎ গৃহহীন হ'ল, নিৰাপত্তাহীন হ'ল, ছ'চিয়েল ছিকিউৰিটি নোহোৱা হ'ল। বিশ্বনাথৰ মতাদৰ্শটোৱে আছিলে ছ'চিয়েল ছিকিউৰিটি টু দ্য পিপল, মানুহৰ ছিকিউৰিটি। গতিকে আজি এনেকুৱা পৰিৱেশত কথাটো বহুত ক'ব পাৰি, কিন্তু বিশ্বনাথৰ মতাদৰ্শটো বাদ দি বিশ্বনাথৰ চৰ্চা মই ভাবোঁতো অৰ্থহীন। তেতিয়াহ'লে বিশ্বনাথক আমি সন্মান জনোৱা নহ'ব। আমি বিশ্বনাথ, আমি আজি শিল্পীসকলে সদায় কি কৰোঁ, নিজৰ কথা ভাবোঁ, আমি খাবলৈ পাইছোঁনে নাই, পিন্ধিবলৈ পাইছোঁনে নাই, পৰিস্থিতিত আমি দাস হৈছোঁ, গতিকে আমাক ৰক্ষা কৰক। বিশ্বনাথে কৈছে ৰাইজক ৰক্ষা কৰিব লাগে, বানপানী হওক, গৰাখহনীয়া হওক, যিকোনো দুৰ্যোগৰ সময়ত ৰাইজৰ নিৰাপত্তাটোৰ কথা শিল্পীয়ে ভাবিব লাগিব। সেইটো পল্লৱ চেনে কৈছিলে, সেইটো জন লেননে ভিয়েটনাম যুদ্ধৰ সময়ত গোটেই জন লেননে নিজক উৎসৰ্গা কৰিছিল ভিয়েটনাম যুদ্ধখনত। পিচ্ছিগাৰ তেনেকুৱা আছে, হেমংগদাহত তেনেকুৱা আছে, মুখাইজৰ দ্বাৰা মানুহ আজি ঢোলৰ শব্দত, ঢোলৰ গৰ্জনত অসমীয়া মানুহৰ হৃদয়ৰ স্পন্দন শুনিবলৈ কৈছিল। গতিকে আজি এই দিনত আমি ভাবোঁ বিশ্বনাথ দিৱসৰ দিনটোত আমি বিশ্বনাথৰ যিটো মতাদৰ্শকতা, তেওঁৰ যিটো ইডিঅ'লজিকেল, তেওঁৰ যিটো ষ্টেণ্ড পইণ্ট, মানুহক ভাল পোৱা, মানুহৰ প্ৰতি খোৱা, টু ডু চামথিং ফৰ দ্য পিপল, মানুহ মানে কি, সকলো বিমূৰ্ত নহয়, সাধাৰণ গৰিষ্ঠ সংখ্যক খাতি খোৱা সাধাৰণ মানুহ যাৰ হাতত দেশৰ ধৰণি। গতিকে এইখিনি ক'লোঁ আৰু আশা কৰোঁ আপোনালোকে ইয়াতে গ্ৰহণ কৰিব। আৰু আহক আমি বিশ্বনাথৰ আদৰ্শ লৈ আৰু তেওঁৰ পিত মাতৰ চিন্তা ভাৱনা লৈ এই যে কৰোণাক্ৰান্ত এই সমাজখনত যিবিলাক আহিছে, দুৰ্দিন আহিছে, এইখিনিক আমি অভাৰকাম কৰা আমি মানে জিনো, এইখিনিকে ক'লোঁ। ধন্যবাদ।